এটা বেয়া লাইট আপুনি কেনেকৈ ভাল কৰিব তাকে দেখাই আছোঁ। এইটো বেয়া লাইট চাব, এইটো বেয়া লাইট নজ্বলে, এইটো বেয়া আছে। এইটো আপুনি ভাল কৰিব লগা হ'লে লগাই দিব, দিব তাৰপিছত দেখাওক। এইটো বেয়া লাইট হয়। এতিয়া এইকেইটা মই উঠাই দিম বাল্বকেইটা। এইকেইটা লাইট বেয়া আছে, গতিকে এইকেইটা মই উঠাই দিম। তিনিটা বেয়া আছে ইয়াতে। এইখিনি এতিয়া মই জ্বালাই কৰি দিম। জ্বালাই কৰি দিয়াৰ পিছত আপোনাৰ লাইটটো পূৰা জ্বলি উঠিব। এতিয়া লাইটটো চাওক জ্বলিব। এতিয়া চাওক, এইটো বেয়া লাইট এটা সোনকালে ভাল হৈ যায়। কোনোবাই যদি লাইট বনোৱা বিজনেছ কৰিব বিচাৰে তেতিয়াহ'লে আমাৰ লগত এই হোৱাটছএপ নম্বৰত যোগাযোগ কৰিলে হ'ল। নতুনকৈ যদি ফেক্টৰী খুলিব বিচাৰে তেতিয়াহ'লে আমাৰ ইয়াতে মেচিন পাব, আপোনালোকে ৰ মেটেৰিয়েল গোটেইখিনি পাই যাব, আৰু ৰেডি মাল লাগে তথাপি পাই যাব, ৰেডি মালো পাই যাব। ভিডিঅ'খন লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব আপোনালোকে।